নমস্কাৰ মাইনিউজ এনিলৈ স্বাগতম। এগৰাকী সাংবাদিকৰ জীয়ৰী এতিয়া নিৰুদ্দেশ হৈছে আৰু যাকে লৈ চিন্তিত হৈ পৰিছে এগৰাকী সাংবাদিক, আৰু সাংবাদিকগৰাকীয়ে মাইনিউজ এনিৰ কাৰ্যালয়ৰ লগত যোগাযোগ কৰিছে, আৰক্ষী প্ৰশাসনক জনাইছে। মই পোনপটীয়াকৈ দাদা আপোনাৰ কাষলৈ আহিছোঁ, ঘটনাটো কি আচলতে কিহৰ বাবে? আচ্ছা, তাৰমানে মোৰ ছোৱালীৰ নাম হ'ল মুস্কুৰা মল্লা, মোৰ ঘৰ ধুবুৰীত। মোৰ ছোৱালী ধুবুৰীৰ যিখন পানবাৰী কেন্দ্ৰীয় বিদ্যালয় আছে সেইখন কেন্দ্ৰীয় বিদ্যালয়ত নৱমমান শ্ৰেণীত অধ্যয়ন কৰি আছিল। তেখেতৰ যোৱা 22 তাৰিখত পৰীক্ষা আছিল, সেইদিনা শেষ পৰীক্ষা আছিল। এটা থিয়ৰী পৰীক্ষা আছিল আৰু এটা প্ৰেক্টিকেল আছিল। কিন্তু দেখা গৈছে যে যেতিয়া থিয়ৰী পৰীক্ষা হ'ল, হোৱাৰ পিছত 9:46 মোৰ ছোৱালী বিদ্যালয়ৰ পৰা গুচি গ'ল, প্ৰেক্টিকেল পৰীক্ষাটো নিদিল। তেতিয়াৰ পৰাই আজিৰ দিনলৈকে, আজি ধৰক 12 দিন উকলি যোৱা সত্ত্বেও মোৰ ছোৱালী আমি সন্ধান লাভ কৰা নাই। এই ক্ষেত্ৰত আমি গৌৰীপুৰ আৰক্ষী থানাৰ আৰক্ষীক অৱগত কৰাইছিলোঁ। আমি যিগৰাকী আমাৰ ধুবুৰী আৰক্ষী অধীক্ষক আছে তেখেতক আমি অৱগত কৰাইছিলোঁ। তথাপি এইটো দুৰ্ভাগ্যজনক কথা ক'ব লাগিব যে আৰক্ষীয়ে আজিৰ দিনলৈকে মোৰ ছোৱালীক কিয় উদ্ধাৰ কৰিব পৰা নাই, এইটো কাৰণে এটা লাখটকীয়া প্ৰশ্ন হৈ পৰিছে। নিশ্চিতভাৱে এগৰাকী সাংবাদিকৰ আচলতে জীয়ৰী, তেওঁ বিগত বাৰ দিনে নিৰুদ্দেশ হৈ আছে আৰু তাকে লৈ এতিয়া চিন্তিত হৈ পৰিছে পৰিয়ালৰ লোক। মই পুনৰ আপোনাৰ কাষলৈ আহিছোঁ। স্কুললৈ গৈছিল, কাৰোবাৰ ওপৰত কিবা সন্দেহ উপজি আপোনালোকে কিবা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে নেকি? নহয়, তেনেধৰণৰ মোৰ সন্দেহ নাই। কিন্তু এটা সন্দেহ মই কৰিব পাৰোঁ যে কোনোবা বহিৰাজ্যত মোৰ ছোৱালীক চক্ৰান্তমূলকভাৱে লৈ কিবা অপহৰণ কৰিব পাৰে সন্দেহ হয়, নহয়তে কোনোবা ব্যক্তিৰ হাতত বিক্ৰীও কৰিব পাৰে। কিন্তু আৰু এটা কথা ক'ব লাগিব, যিখন কেন্দ্ৰীয় বিদ্যালয় আছে, কেন্দ্ৰীয় বিদ্যালয়ৰ পৰীক্ষা কিন্তু আচলতে 1:30 বজাত শেষ হ'ব লাগে। কিন্তু সেই কেন্দ্ৰীয় বিদ্যালয়ত কিন্তু কটকটীয়া নিৰাপত্তা ব্যৱস্থা আছে, কিন্তু নিৰাপত্তা ব্যৱস্থা থকা সত্ত্বেও মোৰ ছোৱালী 9:40বজাত কেনেকৈ ওলাই গ'ল, এইটো কিন্তু মোৰ ছোৱালী যে আজি নিৰুদ্দেশ হৈছে এইটো কমপ্লিট দায়ী হ'ল পানবাৰী কেন্দ্ৰীয় বিদ্যালয়। অৰ্থাৎ কেন্দ্ৰীয় বিদ্যালয়ৰ পৰা তেওঁ পৰীক্ষা দিবলৈ গৈছিল, পৰীক্ষা কিমান সময়লৈকে আছিল? তেখেত পৰীক্ষা মোটামুটি ধৰক তেখেতৰ পৰীক্ষা মোটামুটি থিয়ৰী পৰীক্ষা আছিল 1 ঘণ্টা। 1 ঘণ্টা হোৱাৰ পিছত তেখেত থিয়ৰী পৰীক্ষা দিল, কিন্তু প্ৰেক্টিকেল পৰীক্ষা নিদিল। কিন্তু বিদ্যালয় কৰ্তৃপক্ষ কি কৰিলে? মোৰ ছোৱালী ক'ত গ'ল? তাত নিৰাপত্তা ব্যৱস্থা আছে কটকটীয়া। অৰ্থাৎ পৰীক্ষা শেষ হোৱাৰ আগতে ওলাই আহিছে, আগতে উলিয়াই গৈছে, তেতিয়াৰ পৰা নিৰুদ্দেশ হৈ আছে। কিন্তু আৰু এটা কথা ক'ব লাগিব যে আমাৰ যিগৰাকী বৰ্তমান ৰাজ্যৰ মুখ্যমন্ত্ৰী আছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, সকলোৱে কৈ থাকে যে অপহৰণে হওক বা বাল্য বিবাহে হওক, যিয়ে নহওক মই কঠোৰ হাতে দমন কৰিম। কিন্তু আজিৰ দিনলৈকে আমাৰ এইগৰাকী ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কিয় মোৰ ছোৱালীক উদ্ধাৰ কৰিব পৰা নাই, এইটো কিন্তু এটা লাখটকীয়া প্ৰশ্ন কথা। সদহেকত মই উপায়হীন হৈ যোৱাকালি ঢাপলি মেলিছিলোঁ গুৱাহাটী। গুৱাহাটী আহি আজি আমি DGP ছাৰক লগ কৰিব আহিছিলোঁ যে তেখেতৰ ওচৰত মই এটা অভিযোগনামা দাখিল কৰিম। কিন্তু বৰ দুৰ্ভাগ্যৰ কথা, আজি তেখেতক লগ পোৱা নাই। অহাকালি মোক দিনৰ 11:30 বজাত আহিব দিছে। অহাৰ পিছত আমি সবিশেষ তথ্য তেখেতক পূৰ্ণাংগভাৱে মই অভিযোগ উত্থাপন কৰিম বুলি মই গুৱাহাটীত আমি বাহৰ পাতিছোঁ। নিশ্চিতভাৱে যথেষ্ট আৱেগিক হৈছে আৰু এটা এজন সাংবাদিকৰ আচলতে জীয়ৰী নিৰুদ্দেশ হৈছে আৰু এতিয়া সাধাৰণ ৰাইজৰ নিৰাপত্তা ক'ত, তাকে লৈ ইতিমধ্যে কিন্তু প্ৰশ্ন উত্থাপন হৈছে। মহানগৰীৰ DGP কাৰ্যালয়ৰ লগত এই পৰিয়ালটোৱে এতিয়া যোগাযোগ কৰিব আৰু তাৰ পাছতেই তাৰ পূৰ্বে মাইনিউজনীৰ কাষলৈ আহিছে, এই ধৰণৰ ৰাইজক অৱগত কৰাবলৈ মাতৃগৰাকী উপস্থিত আছে। মানৱ সৰবৰাহৰ যিহেতু কথা কোৱা হৈছে, এটা খুব উদ্বেগজনক কথা। আচলতে কি ক'ব, আপুনি যথেষ্ট ভাগি পৰিছে, যথেষ্ট আৱেগিক হৈছে, কি ক'ব? এইটো মোৰ কথা, মোৰ ছোৱালী পৰীক্ষা দি মানে থাকোঁতে নাইকিয়া হ'ল, কোনো ষ্টেপ আজিলৈকে মানে প্ৰশাসনে লোৱা নাই। মই প্ৰশাসনৰ ওপৰত অনুৰোধ জনালোঁ, আজিলৈকে কিয় মোৰ ছোৱালী মানে ওলা নাই, মোৰ ছোৱালী অনুৰোধ মোৰ সোনকালে মানে ঘূৰাই দিব লাগে, এইটোৱে মোৰ অনুৰোধ। আৰু মোৰ বাকী একো ক'ব লাগে নাই। নিশ্চিতভাৱে যথেষ্ট আৱেগিক হৈছে, যথেষ্ট আৱেগিক হৈছে। এগৰাকী মাতৃয়ে এতিয়া চকুলো টুকিছে, আমি অনিচ্ছা স্বত্বেও সেই দৃশ্যাংশ আচলতে দেখুৱাইছোঁ। এগৰাকী সাংবাদিক পিতৃৰ এগৰাকী জীয়ৰী নিৰুদ্দেশ হৈছে আৰু চিন্তিত হৈ পৰিছে। এগৰাকী সাংবাদিকৰ যদি ছোৱালীৰে নিৰাপত্তা নাথাকে, তেতিয়াহ'লে সাধাৰণ ৰাইজৰ নিৰাপত্তা ক'ত? আৰু মানৱ সৰবৰাহৰ যি বিষয়টো উত্থাপন হৈছে, সাংবাদিক পিতৃয়ে সমগ্ৰ ঘটনাটো সবিস্তাৰে কৈছে। মই পুনৰ আপোনাৰ কাষলৈ আহিম। এই যিটো আপোনালোকে সন্দেহৰ কথা কৈছে, মানৱ সৰবৰাহৰ সন্দেহ বুলি যিটো আপোনালোকে ভাবিছে, এই ক্ষেত্ৰত আৰক্ষী প্ৰশাসনক যেতিয়া যোগাযোগ কৰিছে, আজি 12 দিন উকলি গ'ল, 12 দিনৰ পাছত আৰক্ষী প্ৰশাসনে যি ধৰণে তৎপৰ হ'ব লাগিছিল, সেই ধৰণৰ তৎপৰতা আপুনি দেখা পাইছেনে নাই?
তেনেকুৱা যদি আজি দেখা পালেহেঁতেন তেনেহ'লে মোৰ ছোৱালী চৌব্বিছ ঘণ্টাৰ ভিতৰত উদ্ধাৰ হ'লহেঁতেন। আজি বাৰ দিনো ক'লে যে তেৰ দিনত ভৰি দিলে, তথাপি মোৰ ছোৱালী উদ্ধাৰ হোৱা নাই। এইটো স্পষ্ট কথা যে আৰক্ষীয়ে নিৰূপ ভূমিকা পালন কৰিছে, যাৰ কাৰণে মোৰ ছোৱালীক আজি বাৰ দিন যোৱাৰ পিছত তেৰ দিন হৈ গৈছে, তথাপি উদ্ধাৰ কৰিব পৰা নাই। সদায় হকত মই ডি জি পি যিগৰাকী ছাৰ আছে এইখন ৰাজ্যৰ ডি জি পি আৰক্ষী প্ৰশাসনৰ মুৰব্বী, তেখেতক মই কৰজনৰ অনুৰোধ জনাইছোঁ, ছাৰ আপুনি অনৈতিক বোলে আমাৰ যি ধুবুৰী জিলা আৰক্ষী প্ৰশাসন আছে তেওঁলোকৰ লগত আপুনি মোবাইল ফোনত হয় বা টেলিফোন যোগে বাৰ্তালাপ কৰি মোৰ ছোৱালীক উদ্ধাৰৰ সকলো যাৱতীয় ব্যৱস্থা আপুনি গ্ৰহণ কৰক। আৰু সদায় হকত এই ৰাজ্যৰ যিগৰাকী বলিষ্ঠ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰ আছে, তেখেতক মই অনুৰোধ জনাইছোঁ, আপুনি অনৈতিক বলে ধুবুৰী জিলাৰ যিবিলাক আৰক্ষী প্ৰশাসনে হওক বা আমাৰ ডি চি চাহাবে হওক, তেখেতৰ আপুনি টেলিফোন যোগে বাৰ্তালাপ কৰি মোৰ ছোৱালীক উদ্ধাৰৰ ব্যৱস্থা কৰক। চৌব্বিছ ঘণ্টাৰ ভিতৰত মোৰ ছোৱালীক মোৰ বাছগিৰিলৈ উভতি আনিব লাগে। আৰু মোৰ বিশ্বাস আছে ডি জি পি ছাৰ আৰু আপুনি মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আপনার নেতৃত্ব মোৰ ছোৱালী উদ্ধাৰ হ'ব, এইটো মোৰ 100% মই নিশ্চিত হৈছোঁ। মানৱ সৰবৰাহৰ বাহিৰেও অন্য কিবা সন্দেহ? আমি এটা কথা গম পাইছোঁ যে আপোনাৰ ছোৱালী যথেষ্ট মেধাৱী ছাত্ৰী, তেওঁ পঢ়া শুনাত যথেষ্ট ভাল আছিল, তাৰ পাছত এনেকুৱা ঘটনা আচলতে সঁচাকৈ দুৰ্ভাগ্যজনক। আৰু কিবা বেলেগ সন্দেহ আছে নেকি এই ধৰণৰ কিবা ব্যক্তিগত আপোনাৰ কিবা শত্ৰুতা? আপুনি যিহেতু এগৰাকী সাংবাদিক, গতিকে কিবা ব্যক্তিগত শত্ৰুতাই হওক বা অন্য কিবা ধৰণৰ কিবা সন্দেহ প্ৰকাশ কৰে নেকি পৰিয়ালৰ ফালৰ পৰা? তেনেকুৱা মোৰ ব্যক্তিগত সন্দেহ নাই, কিয়নো মোৰ কাৰো ক্ষতি কৰা নাই। মই যদিও সাংবাদিক হওঁ এজন, মই বাইছ বছৰ হৈ গ'ল সাংবাদিকতা কৰাত, কোনোদিন মই বাধাৰ কোনো সৃষ্টি হোৱা নাই আৰু অদূৰ ভৱিষ্যত নহ'ব। মই স্পষ্টভাৱে কৈছোঁ, কোনো সত্ৰামীও নাই ইয়াত, মই স্পষ্টভাৱে কৈ দিছোঁ। নিশ্চিতভাৱে যথেষ্ট ভাগি পৰিছে আৰু ৰাজ্যৰ আৰক্ষী প্ৰশাসন তথা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক আহ্বান জনাইছে তেওঁৰ নিজৰ ছোৱালীগৰাকীক যাতে সোনকালে উভতাই ল'ব পাৰে, যাতে নিৰুদ্দেশ হৈ থকা ছোৱালীজনী যাতে খবৰ পায়। তাৰ বাবে এতিয়া হাবাথুৰি খাইছে, আৰক্ষীৰ ওচৰ চাপিছে, সংবাদ মাধ্যমৰ কাষ চাপিছে, যথেষ্ট ব্যাকুল হৈ পৰিছে। মই মাতৃগৰাকীক পুনৰবাৰ দেখুৱাবলৈ আহ্বান জনাম। আচলতে যথেষ্ট শোকত ভাগি পৰিছে আৰু ধুবুৰীৰ গৌৰীপুৰৰ পৰা গুৱাহাটীত উপস্থিত হৈছে নিৰুদ্দিষ্ট জীয়ৰীক বিচাৰি।